লক্ষিমপুরত চাঞ্চল্যকর ছাত্র অপহরণের ঘটনা। ষষ্ঠ শ্রেণীর ছাত্রক অপহরণের চেষ্টা দুর্বৃত্তর। বিদ্যালয়ের গেটর সম্মুখের পর অপহরণের চেষ্টা করা হল। সেইন্ট মেরিজ হাইস্কুলের গেটত চাঞ্চল্যকর এই ঘটনা। মুখত স্প্রে মারি কণমানি ছাত্রক অপহরণের উপচেষ্টা। এখন ইকো বাহনত আহিছিল তিনি অপহরণকারী। মুখত মাস্ক পরিধান করে আহিছিল তিনি অপহরণকারী। অপহরণকারী হাতত কামুড়ি কথম্পি পলায়ন করেছে কণমানিয়ে। উপস্থিত বুদ্ধির ফলত অপহরণকারী কবলের পর রক্ষা পড়ছে কণমানিটি। লক্ষিমপুরের খবর আমি পুনর্বার জানাইছো যে এজন ছাত্রক অপহরণের চেষ্টা চলিছিল। ষষ্ঠ শ্রেণীর ছাত্রক অপহরণের চেষ্টা চলাইছিল দুর্বৃত্তর এটি দলে। বিদ্যালয়ের গেটর পর অপহরণের চেষ্টা করা হয়েছিল। সেইন্ট মেরিজ হাইস্কুলের গেটত এই চাঞ্চল্যকর ঘটনা। মুখত স্প্রে মারি কণমানি ছাত্রক অপহরণের চেষ্টা করা হয়েছিল। এখন ইকো বাহনত তিনি অপহরণকারী আহিছিল। মাস্ক পরিধান করে আহিছিল বলে জানিবলৈ দিছে কণমানিটিয়ে। আর হাতত কামুড়ি অপহরণকারী হাতত কামুড়ি কথম্পি এই কণমানিটিয়ে পলায়ন করেছে। মই অফিসৰ ভাত খাব আহিছিলোঁ তেতিয়া। তেতিয়া সি আহি কথাটো কৈছে এনেকৈ এনেকৈ মানুহ এজনে বোলে পিছফালৰ পৰা আহি পেলাই এনেকৈ কাপোৰ এখনে হেৰি কৰি দিছিলে। তেতিয়া মই কামুৰি দিলোঁ। তাৰপিছত সি মানে গাটো বেয়া লাগিলে বুলি ক'লে, কিবা নাকটো কিবা যন্ত্ৰণাই আছে, মুখখন কিবা হেৰি হৈ আছে। তাৰপৰা সেই মুখখন ধুলে আহি পেলাই ঘৰত আহি আহি তাৰপৰা লগে লগে শুই দিলে। শুই দিয়াৰ পিছত মই যেতিয়া অনুধাৱন কৰিলোঁ, এইটোতো ডাঙৰ কাণ্ড, এইটো কিডনেপিং এটেম্পটো কিডনেপ। তাৰপিছত মই ছেণ্ট মেৰিজ স্কুলৰ হেডমিষ্ট্ৰেছৰটোলৈ মই ফোন মাৰিলোঁ লগে লগে। তেখেতক জনালোঁ কথাটো এনেকৈ এনেকৈ যে এনেকুৱা ছুটিৰ সময়ত এনেকৈ মোৰ ল'ৰাটো এনেকুৱা হ'ল কাহিনীটো। আপোনালোকে কাইণ্ডলি এইটো বস্তুটো আপোনালোকে স্কুলৰ ফালৰ পৰা আৰক্ষী বিভাগক জনাব লাগে বস্তুটো। আৰু ক'লোঁ যে আপোনালোকৰতো গেটত CCTV আছে, CCTVটো আপোনালোকে কাইণ্ডলি চাওক যে এইটো কৈছিলো কি কথা কি বতৰা, এইটো ডিটেইলটো ওলাব লাগিব। তারপর তেওঁলোকে চালে, CCTV চালে, চাই 10-15 মিনিটের পিছত মোক আকৌ ফোন মারিলে হেডমিষ্ট্ৰেছে যে আমি CCTV আমার গেটত চারিটা CCTV আছে, কি CCTV কেসটো ওলোৱা নাই বোলে। তেতিয়া মই ক'লোঁ তেতিয়া বাৰু ঠিকই আছে, তেতিয়া আপুনি তেতিয়া আৰক্ষীক জনাওক আপোনালোকৰ স্কুলৰ ফালৰ পৰা। আপোনালোকৰতো এটা দায়িত্ব আছে যে আপোনালোকৰ স্কুলৰ এজন ষ্টুডেণ্ট এনেকুৱা এনেকুৱা হেৰি এটা কৰিবলৈ লৈছিলে কিডনেপিং হেৰি। তেতিয়া তেখেতে মোক ক'লে যে আপুনি হেৰি কৰক, আপুনি পুলিচক জনাওক। তাৰপিছত ফাৰ্দাৰ মই এতিয়া পুলিচক জনাবলৈ ৰেডি হৈছোঁ আৰু, এণ্ট্ৰি এটা দিম, জনাম আৰু আপুনি ভাবক। ইমানেই আৰু কৈছোঁ। সঞ্জীৱ লহন আছে ফোন লাইনত জনাবলৈ। সঞ্জীৱ, কেনে ধৰণৰ এই ঘটনা য'ত তিনিগৰাকী অপহৰণকাৰীয়ে কণমানিটিক অপহৰণ কৰিবলৈ লৈ গৈছিল কিন্তু উপস্থিত বুদ্ধিৰ খবৰত কণমানিটিৰ ৰক্ষা পৰিছে? সঞ্জীৱ ছাৰ, ৰশ্মিতা, এইটো এটা সৰু ঘটনা নহয়, কাৰণ দিনে দুপৰে যে স্কুল ছুটিৰ পিছতে গেটৰ সন্মুখৰ পৰা ছাত্ৰজনক উঠাই লৈ যোৱাৰ যত্ন কৰিছিল অপহৰণকাৰীয়ে, ষষ্ঠ শ্ৰেণীৰ ছাত্ৰগৰাকী ইতিমধ্যে আপুনি উল্লেখ কৰিছেই। আৰু যিখন বিদ্যালয়ৰ কথা কোৱা হৈছে, ছেণ্ট মেৰিজ স্কুল, সেইখন হ'ল লখিমপুৰৰ ভিতৰত আগশাৰী এখন বিদ্যালয় আৰু তাত CCTV সংলগ্ন আছে। কিন্তু সমগ্ৰ ঘটনাটো যেতিয়া পোহৰলৈ আহিছিলে, কণমানি ছাত্ৰজনে যেতিয়া সমগ্ৰ ঘটনাটো ঘৰত ক'লেগৈ, যেতিয়া বিদ্যালয় কৰ্তৃপক্ষই কিন্তু CCTV ফুটেজ পৰীক্ষা কৰি তেওঁক অপহৰণ কৰা যিটো দৃশ্য সেয়া তেওঁলোকে বিচাৰি পোৱা নাই। আৰু ৰচনা ক'ব লাগিব, আৰক্ষীয়েও ইতিমধ্যে বিষয়টোত তেওঁলোকৰ মূৰ হেৰুৱা যেনে হৈছে, যিহেতু কণমানি ছাত্ৰজনৰ যি ভাষ্য তাৰ ভিত্তিতে তদন্ত কৰিবলগীয়া হৈছে বা এতিয়ালৈকে একো পোৱা নাই। আৰু ছাত্ৰজনে কিন্তু এটা কথা স্পষ্টকৈ কৈ আছে যে এখন ইকো ভানত তিনিজন মানুহে স্প্ৰে মাৰি অপহৰণ কৰিলোঁ যোৱাৰ চেষ্টা কৰিছে আৰু ছাত্ৰজনে কোনোমতে হাতত কামুৰি আৰু আচুৰি তাৰ পৰা ৰক্ষা পাইছে। ছাত্ৰজনৰ মুখৰ যি বিৱৰণ সেয়া শুনি এয়া কোনো কাৰণতে এইটো এটা মিছা ঘটনা যেন নালাগে, কিন্তু কোনো ধৰণৰ ক্লু পোৱা নাই আৰক্ষীয়ে। কোনো প্ৰত্যক্ষদৰ্শী বা স্কুল ছুটিৰ সময়ত যিটো এই ঘটনা সংঘটিত হৈছে, তেওঁৰ কোনো সহপাঠী বা তেওঁৰ আন কোনো অভিভাৱকে সমগ্ৰ ঘটনা দেখিছে বা কিবা তেনেধৰণৰ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য পোৱা গৈছে নেকি? হয় ৰচনা, মই সেইটোৱে ক'ব বিচাৰিছোঁ। চাওক, স্কুল ছুটিৰ সময়ত যথেষ্ট লোক সমাগম হয়। ছেণ্ট মেৰিজ স্কুলৰ সন্মুখত আচলতে BD বাট নোপোৱা অৱস্থাৰ সৃষ্টি হয়। বহু ল'ৰা ছোৱালী আছে, বহু সংখ্যক ল'ৰা ছোৱালী আছে। আৰু ছেণ্ট মেৰিজ স্কুলৰ সন্মুখতে হ'ল লখিমপুৰ মেডিকেল কলেজ হস্পিটেল, তাতো মানুহৰ ভিৰ থাকে, কিন্তু কোন প্ৰত্যক্ষদৰ্শী এজনো নাই। গতিকে সমগ্ৰ বিষয়টো আৰক্ষীয়ে সুষমভাৱে তদন্ত কৰি আছে। হয়তো কিছু সময়ৰ পিছত ছাত্ৰজন যেতিয়া সম্পূৰ্ণ সুস্থ হ'ব, যিহেতু ছাত্ৰজনে নিজে কৈ আছে যে মূৰ ঘূৰোৱা যেন লাগি আছে বা তেওঁ আলস্য এটা ভাৱ আহি আছে, যেতিয়া নেকি সেইখিনিৰ পৰা দূৰ হৈ আকৌ আৰক্ষীয়ে হয়তো ভাষ্য গ্ৰহণ কৰিব, কাৰণ এই ঘটনাতে সমগ্ৰ জিলাখনতে জোকাৰি গৈছে, আইন শৃংখলা পৰিস্থিতিৰ প্ৰতি প্ৰশ্ন উত্থাপন কৰিছে। গতিকে সেই বিষয়টোত আকৌ আৰক্ষীয়ে গভীৰ তদন্ত কৰিব, তাৰপিছত হয়তো স্পষ্ট হ'ব। বা কেৱল সেই স্থানতে CCTV নাই, সঞ্জীৱ, ধন্যবাদ জনাইছো।
ফেলে গুৱাহাটীৰ কান্দিপুৰত ভয়ংকৰ ঘটনা, অগ্নিদগ্ধ হৈ মৃত্যু হৈছে বন কৰা কিশোৰীৰ। প্ৰদীপ চৌধুৰী নামৰ এজন লোকৰ ঘৰত কাম কৰিছিল কিশোৰীগৰাকীয়ে। বিগত 4-5 বছৰ ধৰি কাম কৰিছিল চৌধুৰী ঘৰত। কিশোৰীগৰাকীক প্ৰায়ে প্ৰদীপ চৌধুৰীয়ে মাৰপিট কৰাৰ অভিযোগ, কিশোৰীগৰাকীক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ। দুমাহ পূৰ্বে সংঘটিত হৈছিল এই ঘটনাটো। ইফালে থাকোঁ, যেতিয়া ইয়াতে ঘটনাটো মানুহ ভৰ্তি হৈছে, মানুহবিলাকে যাই কৈছে বোলে এনেকৈ এনেকুৱা হৈছে। মই বোলো বাইদেউহঁতৰ ঘৰত, মই গুৰি দাদাহঁতৰ লগত বহুত বছৰৰ পৰা ৰিলেশ্যন আৰু, মানে আহা যাহা, কোনো মোৰো ইয়াতে কোনো নাই, দাদা ওচৰতে আহোঁ কিবা হ'লি দাউৰি। সেই হিচাপে মই দাউৰি আহিলোঁ, অহাৰ পিছত নাই 10-ত লৈ গ'ল। লৈ যোৱাৰ পিছত মই পিছে পিছে মই বাছেদি গ'লোঁ, যাই মই ফোন কৰি কৰি যাই আছোঁ। এই ছোৱালীজনী গৈছিল, এই ছোৱালীজনীক মই ফোন কৰিলোঁ, ক'ত আছে, কয় এই ভৰ্তি কৰিলোঁ অমুক হেৰি জেগাত, নেমকিয়াৰত ভৰ্তি কৰিছে ন, নেমকিয়াৰত ভৰ্তি কৰিছে। সেনেকৈ গেলোঁ, যাই কেনে চাওঁ মায়াক বাপেক গোটাই বহি আছে, বাপেকটো নিজৰ নহয় এইটো পিছৰ বাপেক। তাৰপৰা সেনেকৈ সুধি সুধি বহু টাইম বহিলোঁ আৰু, বহি কেনে 11টামান বজাত 11:30 বজাত গুচি আহিলোঁ। গুচি অহাৰ পিছতে এটা কিমানত বোলে ঢুকাইছে আৰু গম নাপাওঁ। আজিৰ পৰা বৃদ্ধি হ'ল জি এম চি এইচৰ পঞ্জীয়ন মাচুল। জি এম চি এইচৰ প্ৰায় 107টা বিভিন্ন পৰীক্ষাৰ দাম বৃদ্ধি হৈছে। ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছতে আজিৰ পৰা জি এম চি এইচৰ বৃদ্ধি হ'ল বিভিন্ন শিতানৰ মাচুল। পূৰ্বতে ৰেজিষ্ট্ৰেশ্যনৰ নামত দিব লাগিছিল 10 টকা, বৰ্তমান বৃদ্ধি হোৱাৰ ফলত প্ৰদান কৰিব লাগিব 20 টকা। পূৰ্বে পেইং কেবিনৰ নামত দিব লাগিছিল 1000 টকা, এতিয়াৰ পৰা ৰোগীয়ে ভৰিব লাগিব 1200 টকা। পূৰ্বতে প্ৰতিখন বিচনাৰ নামত প্ৰদান কৰিব লাগিছিল 10 টকা, বৰ্তমান দিব লাগিব প্ৰতিখন বিচনাৰ নামত 20 টকাকৈ। জি এম চি এইচত পূৰ্বতে ভিটামিন ডিৰ পৰীক্ষাৰ বাবে দিব লাগিছিল 1200 টকা, 1 আগষ্টৰ পৰা দিব লাগিব 1500 টকা। পূৰ্বতে থাইৰয়ডৰ পৰীক্ষাৰ বাবে দিব লাগিছিল 600 টকা, কিন্তু বৰ্তমান প্ৰদান কৰিব লাগিব 800 টকা। লিপিড প্ৰফাইল টেষ্টৰ নামত পূৰ্বৰ দাম আছিল 365 টকাৰ কিনা আৰু, কিন্তু বৰ্তমান এই দাম বৃদ্ধি হৈ হৈছে গৈ 500 টকা। আমাৰ যিখিনি ৰেটছ আছিল, দ'জ ৱে 2002 ৰেটছ। এতিয়া ফৰ এক্সাম্পল হেমগ্ল'বিন 20 টকা, বাহিৰত হেমগ্ল'বিন 200 টকা 300 টকা এনেকৈ লয়। সেইকাৰণে আমি অকণমান ৰেচনেলাইজ কৰিছোঁ বস্তুটো। আমাৰ গভৰ্ণিং বডি য'ত আমাৰ অনাৰেবল হেলথ মিনিষ্টাৰ চেয়াৰমেন হয়, গোটেইখিনি আমি চাই পেলাই ৰেচনেলাইজ কৰিছোঁ এই গোটেইখিনি বস্তু। পৰ্যায়টো ইট হেজ বিন গয়িং অন ফৰ লাষ্ট 1 ইয়াৰ, আমি মিটিং কৰিছোঁ। আৰু এটা কথা কওঁ, এই গোটেইখিনি চেঞ্জ 2002 চনত হৈছিল। 2002 চনৰ পিছত there was no revision. Ekane after 22 years there has been revision, and I don't think so this will affect dukhiya manuhor ei akele. Ajikali sob manuhore PMJY card ase, aru 85% will get free treatment through that card. Baki government employee junbur ahe, they have MMJY card, so that is already there, they can reclaim it. Or there is a small percentage, definitely 10%, who doesn't have any sort of card. For them we are always available. Aji apnake sau moi eta bohi thakunte apnake sai ase moi bahut bemari free u disu moi card ba card lage ba kiba barile hebur eku nai jodi moi আমি এছেছমেণ্ট কৰোঁ, আমি তেতিয়াই গম পাওঁ কেইজন পেচেণ্ট দুখীয়া হয়, আমি কমাই দিওঁ। এনেকুৱা মই আকৌ মই ৰিকুৱেষ্ট কৰোঁ, কোনোবাৰ কাৰোবাৰ যদি পইচা নাই, দুখীয়া হয়, প্লিজ কাম টু আছ, আমি যিমানখিনি পাৰোঁ ইমানখিনি আমি হেল্প কৰি দিম, ইমানখিনি আমি ডিছকাউণ্ট কৰি দিম। চ' আই ডোণ্ট থিংক চ' এইটোৰ ওপৰত বেছি ডিছকাশ্যন হ'বলৈ নালাগে। আৰু যিখিনি বাঢ়িছে সেইটো 10%-20% বাঢ়িছে। আৰু ইট ইজ, মই কৈছো ন, এক্সৰে এখন এতিয়া বাহিৰত যদি আপুনি এক্সৰে এখন কৰিবলৈ যায়, এক্সৰে এখনৰ দাম হ'ব 400-500-600 টকা। কাইলৈ বিজেপি ত্যাগ কৰিব অশোক শৰ্মাই। নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা দীৰ্ঘদিনে দলৰ মাজত গুৰুত্ব নোপোৱাৰ অভিযোগত দল ত্যাগ কৰিব অশোক শৰ্মাই। 9 আগষ্টত কংগ্ৰেছত তেওঁ যোগদান কৰিব। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণত দলৰ বিৰুদ্ধে মন্তব্য কৰি ৰোষত পৰিছিল অশোক শৰ্মা। ধাৰ কৰি চৰকাৰ বেছিদিন নচলে বুলি উল্লেখ কৰি যুৱচামক চিটি
চাই চিতি ভোট দিয়ার আহ্বান জানাইছিল শর্মাই। ইয়ার পিছতে দলের রুখত পড়া শর্মাই কারণ দর্শোৱাৰ জাননী পর্যন্ত দিবলগীয়া হয়েছিল। এইবার বিধানসভা নির্বাচনত দলের টিকটের পর বঞ্চিত হওয়ার পিছতে অসন্তুষ্ট হয়ে পড়েছিল ন বিজেপির পর কোনো ধরনের গুরুত্ব নোপার অভিযোগ তুলি দলের বিরুদ্ধে সরব হয়ে পড়েছিল অশোক শর্মা। বিজেপিত পুনের বিদ্রোহর উকমুকনি অশোক শর্মার বিজেপি ত্যাগর পিছতে রাজেন গুহার নেতৃত্বত পুনের গা দাঙি উঠিছে আভ্যন্তরীণ কণ্ডলে। ইতিমধ্যে বুধবারে নিশা তিনিচুকীয়ার হোটেল হিল্টন ব্লুত রাজেন গুহার নেতৃত্বত অনুষ্ঠিত হয়েছিল গুরুত্বপূর্ণ বৈঠক। রাজ্যিক পর্যায়ের তিন নেতার উপরও বৈঠকত অংশগ্রহণ করেছিল পনেরোখনক জেলার বিজেপির নেতাকর্মীয়ে। দুঘণ্টীয় বৈঠকত বিজেপির বর্তমান পরিস্থিতিক আলোচনা করার দলত বহু নেতাকর্মী এলাগি হওয়ারও অভিযোগ করেছিল। ইতিমধ্যেই দলত উচিত মর্যাদা নাপালে বিকল্প রাজনীতির সিদ্ধান্ত লৈছিল বৈঠকত। তিনিচুকীয়ার পিছত এবার পুনের বৈঠকত বহিব অসন্তুষ্ট নেতাকর্মী। মোক নিমন্ত্রণ দিছিল, কিন্তু রাজনৈতিক যেটা পরিক্রমা বা যে ব্যবস্থা, এই ব্যবস্থাটা সকল ঠাইতে সমান নহয়। আর সেই কারণে মই তাত যখন মিটিং হল সেই মিটিংখনলৈ মই যোৱার ইচ্ছাটো প্রকাশ নকৰিলোঁ। কারণ নলবাৰী বা নামনির ফলে একটা বেলেগ ইস্যু হব, বেলেগ প্রক্রিয়া হব। উজনির ফলে একটা বেলেগ প্রক্রিয়া, বেলেগ ইস্যুরে তার পরিচালিত হব। সেই সকলেও নিশ্চয় মই সেই কারণে মই নাম কোয়ার কারণে ইচ্ছা প্রকাশ করা নাই। যি কার্য পদ্ধতিরে শাসন ব্যবস্থা চলে আছে ইয়াত অসমৰ বহু মানুহ অসন্তুষ্ট হয়েছে আর ইয়ারপা পরিত্রাণ পাব বিচাৰিছে। যিসকলে দলটো গঠন করেছিল, লালন পালন করেছিল, তার দুই এজনক এতিয়া মরম দেখুৱাই লাভ নাই, কারণ মানুষ জাগ্রত হয়েছে। আমি লগতে বিয়লি খবর পাবি দিয়ে আলোচনা। নমস্কার।